নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইনৰ এটা বিষয়বস্তুলৈ। এই বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে নতুন দৰ্শকসকলে। আৰু যিসকল ব্যক্তি বা লোকে অলৰেডি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে, লাইক কৰিছে, শ্বেয়াৰ কৰিছে, কমেণ্ট কৰিছে তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা এটা জানিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী, লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিব বুলি মই আশাবাদী। আৰু এটা বিনম্ৰ অনুৰোধ আছে আপোনালোকক, যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই তেওঁলোকে যাতে ভিডিঅ'সমূহ শেষলৈকে চায়, অন্তলৈকে চাই স্কিপ কৰি কৰি আধেতে সমাপ্ত কৰি নাচায়। তেনেকৈ চালে বিষয়বস্তুটো বুজি পোৱাত অলপ জটিল হ'ব পাৰে, কাৰণ আপোনালোকে সকলোৱে জানে আইনৰ বিষয়বস্তুবিলাক অলপ আওপকীয়া, সেইকাৰণে এই বিনম্ৰ অনুৰোধটো কৰিছোঁ আৰু আপোনালোকে এই বিনম্ৰ অনুৰোধটো ৰক্ষা কৰিব বুলি মই আশাবাদী। এতিয়া আহিছোঁ আজিৰ বিষয়বস্তুলৈ। আজিৰ বিষয়বস্তুটো অলপ গুৰুত্বপূৰ্ণ। আজিৰ বিষয়বস্তুটো হৈছে ডিছএবিলিটি চাৰ্টিফিকেট। ডিছএবিলিটি চাৰ্টিফিকেট কোনখন আইনৰ অধীনত আহে আৰু ডিছএবিলিটি চাৰ্টিফিকেটখন পাবৰ কাৰণে কি এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে আৰু প্ৰচিডিঅ'ৰ কেনেকুৱা ধৰণৰ, লগতে কি ডকুমেণ্ট এপ্লিকেশ্যন ফৰ্মখনৰ লগত গাঁঠি দিব লাগিব সেই বিষয়ে ক'ম। আৰু কেটেগৰীটো কেনেকুৱা ধৰণৰ ফিজিকেল ডিছেবিলিটিৰ, কোনবিলাক কেটেগৰীত ফিজিকেল ডিছেবিলিটিৰ ভিতৰত আহে সেই বিষয়ে চমুকৈ আজি মই আলোকপাত কৰিম। ভাৰতবৰ্ষতে হওক বা অসমতে হওক ফিজিকেলি ডিছেবল লোক বহুত আছে। তেওঁলোকে কেতবোৰ সা সুবিধা ল'বৰ কাৰণে ডিছেবিলিটি চাৰ্টিফিকেটখন তেওঁলোকৰ কাৰণে বৰ জৰুৰী। সেইকাৰণে এই বিষয়টো আজি মই উত্থাপন কৰিছোঁ। আৰু ডিছেবিলিটি বুলি ক'লে সকলোৱে বুজি পায় যিজন ব্যক্তি মেণ্টেলি বা ফিজিকেলি এবেল নহয়, সক্ষম নহয় ডে টু ডে লাইফটো পাৰ্চু কৰাৰ ক্ষেত্ৰত, তেওঁলোকক ডিছেবল বুলি কোৱা হয়। গতিকে তেওঁলোকে কিছুমান সা সুবিধা পাবৰ কাৰণে ডিছেবিলিটি চাৰ্টিফিকেটখনৰ দৰকাৰ হয়। গতিকে সেইকাৰণে বিষয়টো উত্থাপন কৰিছোঁ। এতিয়া প্ৰথমতে আমি জানো আহক, এই ডিছেবিলিটি চাৰ্টিফিকেটখন পাবৰ কাৰণে এখন আইন আছে। কোনখন আইনৰ অধীনত এই বিষয়টো আহে? আইনখনৰ নাম হৈছে দি পাৰ্চনছ উইথ ডিছেবিলিটিজ ইকুৱেল অপৰচুনিটিজ প্ৰটেকশ্যন অফ ৰাইটছ এণ্ড ফুল পাৰ্টিচিপেশ্যন এক্ট 1995। এইখনৰ আইন, যিখন হেজ কাম ইন টু এনফৰ্চমেণ্ট অন February 7, 1996। এই এখন 1995ৰ এক্ট, কিন্তু এখন এনফৰ্চ হৈছে February 7, 1996। To avail benefit of the act, one should have appropriate disability certificate. এই এক্টখনৰ অধীনত যিখিনি বেনিফিট আছে সেই বেনিফিটখিনি পাবৰ কাৰণে এখন এপ্ৰপ্ৰিয়েট ডিছেবিলিটি চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব। এতিয়া ডিছেবিলিটি means physical and mental disability of a person to perform the basic essential activities of daily living. ডিছেবিলিটিৰ অৰ্থটো হৈছে ফিজিকেল এণ্ড মেণ্টেল ডিছেবিলিটি, অৰ্থাৎ ফিজিকেলি সক্ষম নহয়, মেণ্টেলি সক্ষম নহয়, ডে টু ডে লাইফটো চলিবৰ কাৰণে, পাৰফৰ্ম কৰিবৰ কাৰণে এক্টিভিটিছৰ যিখিনি দৰকাৰ আছে সেইখিনি কৰিবলৈ তেওঁলোকে মেণ্টেলি বা ফিজিকেলি সক্ষম নহয়, তাক ডিছেবল বুলি কোৱা হয়। সেইজন ব্যক্তিক ক্ষেত্ৰত ডিছেবিলিটি কনচেপ্টটো এপ্লিকেবল। অৰ্থাৎ ডিছেবিলিটি মিনছ, ডিছেবিলিটিৰ আপোনালোকে খালি মনত ৰাখিব লাগিব, ডিছেবিলিটি মিনছ ফিজিকেল এণ্ড মেণ্টেল ডিছেবিলিটি, অৰ্থাৎ শাৰীৰিকভাৱেও সক্ষম নহয় আৰু মানসিকভাৱেও সক্ষম নহয়, মেণ্টেলিও সক্ষম নহয়, এবেল নহয়, ডে টু ডে লাইফটো চলিবৰ কাৰণে, ডেইলি লাইফটো চলিবৰ কাৰণে যিখিনি কাম কৰিব লাগে, এছেঞ্চিয়েল এক্টিভিটিছ লাগে সেইখিনি কৰিবৰ কাৰণে সেই ব্যক্তিসকল সক্ষম নহয়। সেইকাৰণে ডিছেবিলিটিটোৱে ফিজিকেল এণ্ড মেণ্টেল ডিছেবিলিটি এই দুইটাকে সাঙুৰি লৈছে।
Disability may be short term, long term or permanent. এই ডিচেবিলিটিটো short টাৰ্মৰ কাৰণে হ'ব পাৰে, লং টাৰ্মৰ কাৰণে হ'ব পাৰে আৰু পাৰ্মানেণ্টো হ'ব পাৰে। এতিয়া আহিছোঁ এলিজিবিলিটি ক্ৰাইটেৰিয়া। কি এলিজিবিলিটি ক্ৰাইটেৰিয়া লাগিব টু ডিচেবিলিটি চাৰ্টিফিকেট পাবৰ কাৰণে এই এক্টখনৰ অধীনত? A person having disability of 40% and above in a particular category as defined in the instruction of the act shall be eligible. অৰ্থাৎ মই যিখন আইনৰ কথা ক'লোঁ, the persons with disabilities, equal opportunities, protection of rights and full participation act 1995, এই এক্টখনত ডিচেবিলিটিৰ এটা পাৰ্চেণ্টেজ ধৰি দিয়া আছে। কিমান শতাংশ সেই ব্যক্তিজন সক্ষম নহয়, তেওঁৰ ডিচেবিলিটিটো যদি 40% হয় বা তাতকৈ এবভ হয় ইন এ পাৰ্টিকুলাৰ কেটেগৰী, ডিচেবিলিটিৰ কেটেগৰীটো এই আইনখনত উল্লেখ আছে। এইটো বৰ দীঘলীয়া আলোচনা, গতিকে মই সেইখিনিলৈ নাযাওঁ, কেৱল আপোনালোকে বুজি থওক। এ পাৰ্চন হেভিং ডিচেবিলিটি অফ 40%, যিজন ব্যক্তি বা লোক এবেল নহয়, তেওঁৰ ডিচেবিলিটি আছে, পাৰ্চেণ্টেজটো 40% আৰু তাতকৈ বেছি, সেই পাৰ্টিকুলাৰ কেটেগৰী, যিটো কেটেগৰী এই আইনখনত উল্লেখ আছে আৰু যিটো ইনষ্ট্ৰাকশ্যন দিয়া আছে, সেই ব্যক্তিসকলে এলিজিবল হয় টু অবটেইন এপ্ৰপ্ৰিয়েট ডিচেবিলিটি চাৰ্টিফিকেট and may be considered for issuance of disability identity card অব্লিক চাৰ্টিফিকেট। আৰু তেনেকুৱা ব্যক্তিসকলকে কনচিডাৰ কৰা হয়, তেওঁলোকে এখন ডিচেবিলিটি আইডেণ্টিটি কাৰ্ড পাব, সেইখন ইছ্যু কৰিব বা তেওঁলোককে কনচিডাৰ কৰা হয় ডিচেবিলিটি আইডেণ্টিটি কাৰ্ডখন দিয়াৰ ক্ষেত্ৰত আৰু চাৰ্টিফিকেটখন দিয়াৰ ক্ষেত্ৰত। সেইকাৰণে এলিজিবিলিটি ক্ৰাইটেৰিয়াটো এনেধৰণে উল্লেখ আছে, এ পাৰ্চন হেভিং ডিচেবিলিটি অফ 40%, তেওঁৰ ডিচেবিলিটি, তেওঁ যে সক্ষম নহয়, সেই ডিচেবিলিটিটো 40% বা তাতকৈ এবভ হ'ব লাগিব ইন এ পাৰ্টিকুলাৰ কেটেগৰীখিনি আইনখনত উল্লেখ আছে, তেওঁহে এলিজিবল হ'ব সেই কেটেগৰীৰ ভিতৰত পৰিলে। আৰু কনচিডাৰ কৰা হ'ব ইছুৱেঞ্চ অফ ডিচেবিলিটি আইডেণ্টিটি কাৰ্ড আৰু চাৰ্টিফিকেট। তেনেকুৱা ধৰণৰ ব্যক্তিকহে ডিচেবিলিটি আইডেণ্টিটি কাৰ্ডখন প্ৰভাইড কৰা হ'ব আৰু চাৰ্টিফিকেটখন দিয়া হ'ব সেই ব্যক্তিক যিজনৰ ডিচেবিলিটি 40% বা তাতকৈ এবভ, তাতকৈ বেছি ডিচেবিলিটিটো। এতিয়া ইয়াৰ পিছৰটো হ'ল, the person should be a bona fide citizen of India as defined under relevant laws applicable. যিজন ব্যক্তি বা লোক ডিচএবল হয়, সক্ষম নহয়, তেওঁ কিন্তু চিটিজেন অফ ইণ্ডিয়া হ'ব লাগিব, বনাফাইড চিটিজেন অফ ইণ্ডিয়া হ'ব লাগিব আণ্ডাৰ ৰেলিভেণ্ট লজ এপ্লিকেবল। মনত ৰাখিব। পিছৰটো হৈছে টেম্পৰাৰী টোটেল ডিচেবিলিটি পাৰ্চন মে প্ৰিফাৰ অৰ্থপেডিকৰ অৰ্থ হৈছে হাড় সংক্ৰান্তীয় আৰু অপথলমলজি আই ডিছঅৰ্ডাৰ, ইয়াৰ অৰ্থটো, আৰু অডিটৰী অৰ স্পীচ অৰ এনি আদাৰ মেডিকেল ট্ৰিটমেণ্ট অন দি ৰিকমেণ্ডেশ্যন অফ দি মেডিকেল বোৰ্ড। অডিটৰী অৰ স্পীচ, ইয়াৰ অৰ্থটো হৈছে এ ডিছঅৰ্ডাৰ এফেক্টিং দি অডিটৰী অৰ স্পীচৰ অৰ্থটো হৈছে যিজন ব্যক্তিয়ে বুজিবলৈ সক্ষম নহয়, কি কথা কৈছে, কোনে কি ভাষ্য ৰাখিছে, স্পীচটো বুজাৰ ক্ষেত্ৰত তেওঁ সক্ষম নহয়, তেওঁক অডিটৰী আৰু স্পীচৰ ডিচেবিলিটি থকা বুলি কোৱা হয়। গতিকে 1 নম্বৰটো এলিজিবিলিটি ক্ৰাইটেৰিয়া আছিলে, এ পাৰ্চন হেভিং ডিচেবিলিটি অফ 40% and above in a particular category as defined in instruction of the act shall be eligible. 40% অথবা 40% আৰু তাতকৈ বেছি হ'ব লাগিব ডিচেবিলিটিটো, তেতিয়াহে তেওঁ এই এক্টৰ অধীনত এখন এপ্ৰপ্ৰিয়েট ডিচেবিলিটি চাৰ্টিফিকেট পাব বা ডিচেবিলিটি আইডেণ্টিটি কাৰ্ডখন পাব। ইয়াৰ পিছৰটো হৈছে সেই ব্যক্তিজন বনাফাইড চিটিজেন অফ ইণ্ডিয়া হ'ব লাগিব। ইয়াৰ পিছৰটো হৈছে টেম্পৰাৰী টোটেল ডিচেবিলিটি পাৰ্চন
মে প্ৰিফাৰ অৰ্থপেডিক্স অৰ্থাৎ হাড় সংক্ৰান্তীয় আৰু অপথলমলজি অৰ্থাৎ আই ডিছঅৰ্ডাৰ যাৰ আছে আৰু যাৰ ভাষ্য স্পীচটো বুজি নাপায় অৰ্থাৎ ডিছঅৰ্ডাৰ এফেক্টিং দি স্পীচটো যিজন ব্যক্তিয়ে বুজি নাপায় কোনে কি ভাষ্য ৰাখিছে তেনেকুৱা যদি ব্যক্তি থাকে সেই ব্যক্তিজনক যদি অন দি ৰিকমেণ্ডেশ্যন অফ মেডিকেল বৰ্ড তেওঁ ট্ৰিটমেণ্ট কৰে তেনেকুৱা ব্যক্তিও এলিজিবল হ'ব। এতিয়া আহিছোঁ প্ৰচিডিঅ'ৰৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ প্ৰচিডিঅ'ৰ ফ'ল' হ'ব। দি এপ্লিকেশ্যন ফৰ্মছ শ্বেল বি এভেইলেবল উইথ দি চুপাৰিনটেণ্ডেণ্ট ইন চাৰ্জ অফ মেডিকেল কলেজেছ এণ্ড হস্পিটেলছ এণ্ড চিভিল হস্পিটেলছ আৰু যিবিলাক কমিউনিটি হেল্থ চেণ্টাৰ আছে প্ৰাইমাৰী হেল্থ কেয়াৰ আছে আৰু চাব হেল্থ চেণ্টাৰ কেয়াৰবোৰ আছে সেইবোৰত এই যিখন এপ্লিকেশ্যন আবেদন পত্ৰ সেইখন তাতে পোৱা যাব। অৰ্থাৎ যিজন ব্যক্তি ডিচেবল তেওঁ যদি আবেদন কৰিব বিচাৰিছে আৰু এই এক্টৰ আধাৰত তেওঁ যদি ডিচেবিলিটি চাৰ্টিফিকেট পাব বিচাৰিছে তেওঁ এখন আবেদন পত্ৰ ছাবমিট কৰিব লাগিব। আৰু এই আবেদন পত্ৰবিলাক আপোনালোকে ক'ত পাব? চুপাৰিনটেণ্ডেণ্ট অথবা ইন চাৰ্জ অফ মেডিকেল কলেজেছ অথবা হস্পিটেলছ আৰু চিভিল হস্পিটেলত পাব। লগতে কমিউনিটি হেল্থ কেয়াৰ যিবিলাক আছে তাতো পাব পাৰে, প্ৰাইমাৰী হেল্থ কেয়াৰ যিবিলাক আছে তাতো পাব পাৰে, চাব হেল্থ চেণ্টাৰ যিবিলাক আছে তাতো আপোনালোকে পাব পাৰে এই ফৰ্মসমূহ। Intending persons shall apply in prescribed format duly filled correctly together with the documents. যিজন ব্যক্তি ডিচেবল তেওঁ যদি এপ্লাই কৰিব বিচাৰে এই প্ৰেছক্ৰাইব ফৰ্মত এপ্লাই কৰিব লাগিব, শুদ্ধভাৱে ফিল আপ কৰিব লাগিব ফৰ্মখন, লগতে যিখিনি ছাপৰ্টিভ ডকুমেণ্ট লাগে সেইখিনি ছাবমিট কৰিব লাগিব। এতিয়া কি ডকুমেণ্ট লাগিব সেইখিনি জানি থওক। ডকুমেণ্টছ টু বি এনক্ল'জ, এই আবেদন পত্ৰৰ লগত কি ডকুমেণ্ট আপুনি দিব লাগিব? 3 copies অফ এটেষ্টেড ৰিচেণ্ট ফটোগ্ৰাফ লাগিব, প্ৰুফ অফ ৰেচিডেঞ্চ লাগিব, বাৰ্থ অথবা এজ চাৰ্টিফিকেট অফ স্কুল লাগিব, এডুকেশ্যনেল ডকুমেণ্ট যদি কিবা আছে সেয়া দিব লাগিব, অকুপেশ্যনেল চাৰ্টিফিকেট দিব লাগিব অৰ্থাৎ অকুপেশ্যন চাৰ্টিফিকেট দিব লাগিব, আৰু চাৰ্টিফিকেট এজ মেনশ্যন ইন 12 Clause 2 Roman and small b of the application form if applicable. অৰ্থাৎ যিখন প্ৰেছক্ৰাইব ফৰ্ম আছে এই আবেদন পত্ৰখন পাবলৈ যে ফিল আপ কৰিব লাগিব সেই ফৰ্মখনত কলম 12ত ক্লজ 2ত ৰোমান আৰু স্মল বিত যিখন চাৰ্টিফিকেটৰ কথা মেনশ্যন আছে সেইখন লগাই দিব লাগিব, আৰু চাৰ্টিফিকেট এজ মেনশ্যন ইন 13 of the application form if applicable. আৰু যিখন প্ৰেছক্ৰাইব ফৰ্ম আছে সেই ফৰ্মখনৰ যিটো কলম আছে 13 তাত যিখিনি চাৰ্টিফিকেটৰ কথা মেনশ্যন কৰা আছে সেইখিনি এটাচ কৰি দিব লাগিব যদি এপ্লিকেবল হয়। এইখিনি হ'ল ডকুমেণ্ট আবেদন পত্ৰখন যেতিয়া আপুনি ফাইল কৰিব টু গেট দি এপ্ৰপ্ৰিয়েট ডিচেবিলিটি চাৰ্টিফিকেট। এতিয়া মনত ৰাখিব এইখিনি কথা। ইণ্টেণ্ডিং পাৰ্চন শ্বেল এপ্লাই ইন প্ৰেছক্ৰাইব ফৰ্মেট ডিউলি ফিল্ড কাৰেক্টলি টুগেডাৰ উইথ দি ডকুমেণ্টছ। যিজন ব্যক্তি ডিচেবল বা আবেদনকাৰী তেওঁ প্ৰেছক্ৰাইব ফৰ্মেটখন শুদ্ধভাৱে ফিল আপ কৰি যিখিনি ডকুমেণ্ট মই উল্লেখ কৰিলোঁ সেইখিনি তেওঁ গাঁঠি দি ছাবমিট কৰিব লাগিব। ইফ দি এপ্লিকেণ্ট ইজ ইলিটাৰেট, যদি আবেদন পত্ৰকাৰীজন অশিক্ষিত, যিজন ডিচেবল ব্যক্তিয়ে আবেদন পত্ৰ দিব বিচাৰিছে তেওঁ যদি অশিক্ষিত হয়, দি অথৰিটি অৰ্থাৎ কনচাৰ্ণ অথৰিটি মই যে ওপৰত উল্লেখ কৰিলোঁ চুপাৰিনটেণ্ডেণ্ট ইন চাৰ্জ অফ মেডিকেল কলেজ অৰ হস্পিটেলছ, চিভিল হস্পিটেলছ আৰু কমিউনিটি হেল্থ চেণ্টাৰ, প্ৰাইমাৰী হেল্থ কেয়াৰ, চাব হেল্থ কেয়াৰ, এই অথৰিটি যিখিনি আছে, ইফ দি এপ্লিকেণ্ট ইজ ইলিটাৰেট, যদি অশিক্ষিত হয়, সেই কনচাৰ্ণ অথৰিটি যিখিনি কথা মই ক'লোঁ এইমাত্ৰ উইল এছিষ্ট হিম টু
to fill up the applicant. যদি আবেদন পত্ৰকাৰী যিজনে আবেদন দিছে অৰ্থাৎ যিজন ডিসেবল ব্যক্তি তেওঁ যদি অশিক্ষিত হয় তেতিয়াহ'লে মই যিখন অথৰিটিৰ কথা ক'লোঁ সেই কনচাৰ্ণ অথৰিটিয়ে সহায় কৰিব আবেদন পত্ৰখন ফিল আপ কৰাৰ ক্ষেত্ৰত যদি ডিসেবল ব্যক্তিজন অশিক্ষিত হয়। মনত ৰাখিব, ইন কেছ অফ পাৰ্চনছ উইথ মেণ্টেল ৰিটাৰ্ডেশ্যন আৰু অটিজম, cerebral palsy and multiple disabilities, applicant of his her legal guardian will sign the application form. যদি আবেদন পত্ৰকাৰীজন মানসিকভাৱে সুস্থ নহয় কি কৈছে বা যদি কোনোবা এজন ব্যক্তিয়ে কিবা কথা এটা কয় সেইখিনি যদি বুজি নাপায়, মানসিকভাৱে প্ৰস্তুত নহয় বা মানসিক ৰোগ আছে কেতবোৰ, তাৰে ভিতৰত ধৰক মেণ্টেলি তেওঁ সুস্থ নহয় আৰু চেৰিব্ৰেল পালচি ডিজিজটো আছে অৰ্থাৎ এবনৰ্মেল ব্ৰেইন ডেভেলপমেণ্ট যাক আমি ক'ব পাৰোঁ, তেনেকুৱা ধৰণৰ ব্যক্তিৰ ক্ষেত্ৰত যদি আবেদন পত্ৰখন দিব লগা হয়, তেওঁ যদি দিব বিচাৰে, তেওঁ যদি লিগেল গাৰ্জেনে কিন্তু সাইন কৰিব লাগিব সেই এপ্লিকেশ্যন ফৰ্মখন। আকৌ এবাৰ মই কৈ দিছোঁ, যিজন ডিসেবল ব্যক্তি তেওঁ যদি মানসিকভাৱে সুস্থ নহয়, তেওঁৰ মানসিক কেতবোৰ ৰোগ আছে যাৰ ফলস্বৰূপে তেওঁ সেই আবেদন পত্ৰখন ফিল আপ কৰিব নোৱাৰে, বুজিও নাপায় তাত কি লিখা আছে, তেনেকুৱা ব্যক্তিৰ ক্ষেত্ৰত তেওঁ যদি কোনোবা লিগেল গাৰ্জেন থাকে, সেই লিগেল গাৰ্জেনে সেই আবেদন পত্ৰখন ফিল আপ কৰিব লাগিব আৰু সাইন কৰিব লাগিব। মনত ৰাখিব, after receipt of the application duly filled, the concerned authority will forward the application to the concerned Department of Medical College or to the Joint Director of the district. যিখন আবেদন পত্ৰ ফিল আপ কৰিলে সেইখন ৰিচিভ কৰাৰ পিছত কনচাৰ্ণ অথৰিটিয়ে সেইখন ফৰৱাৰ্ড কৰি দিব, ক'লৈ ফৰৱাৰ্ড কৰি দিব, টু দি কনচাৰ্ণ ডিপাৰ্টমেণ্ট অফ দি মেডিকেল কলেজ, তালৈ ফৰৱাৰ্ড কৰি দিব, or to the joint director of the district or joint director forward কৰি দিব। The head of the department of the concerned department of the medical college will issue the disability certificate. আবেদন পত্ৰখন শুদ্ধভাৱে ফিল আপ কৰাৰ পিছত সেইখন যেতিয়া কনচাৰ্ণতে ৰিচিভ কৰিব সেইখন ফৰৱাৰ্ড কৰি দিব টু দি কনচাৰ্ণ ডিপাৰ্টমেণ্ট অফ দি মেডিকেল কলেজ আৰু টু দি জইণ্ট ডাইৰেক্টৰ অফ দি ডিষ্ট্ৰিক্ট। মনত ৰাখিব, তাৰপিছত দি হেড অফ দি ডিপাৰ্টমেণ্ট অফ দি কনচাৰ্ণ ডিপাৰ্টমেণ্ট অফ দি মেডিকেল কলেজ উইল ইছ্যু দি ডিছেবিলিটি চাৰ্টিফিকেট। কনচাৰ্ণ ডিপাৰ্টমেণ্টৰ মেডিকেল কলেজৰ যিটো হেড আছে সেই ডিপাৰ্টমেণ্টৰ পৰা ডিছেবিলিটি চাৰ্টিফিকেটখন ইছ্যু হ'ব। সেইকাৰণে কৈছে দি হেড অফ দি ডিপাৰ্টমেণ্ট অফ দি কনচাৰ্ণ ডিপাৰ্টমেণ্ট অফ দি মেডিকেল কলেজ উইল ইছ্যু দি ডিছেবিলিটি চাৰ্টিফিকেট। ইয়াৰ পিছৰ প্ৰচিডিঅ'ৰটো হৈছে ইন কেছ অফ ডিষ্ট্ৰিক্ট জইণ্ট ডাইৰেক্টৰ অফ দি হেল্থ ছাৰ্ভিচেছ অফ দি ডিষ্ট্ৰিক্ট উইল ৰেফাৰ দি এপ্লিকেণ্ট টু দি স্পেচিয়েলিষ্ট ডক্টৰ। ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত কি হ'ব, হেল্থ ছাৰ্ভিচ জইণ্ট ডাইৰেক্টৰ অফ দি হেল্থ ছাৰ্ভিচেছ অফ দি ডিষ্ট্ৰিক্টৰ হেল্থৰ যিজন জইণ্ট ডাইৰেক্টৰ তেওঁ ৰেফাৰ কৰি দিব এপ্লিকেণ্টজনক, আবেদন পত্ৰকাৰীজনক এজন স্পেচিয়েলিষ্ট ডক্টৰৰ ওচৰত যাবলৈ ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত। অন ৰিচিপ্ট অফ দি ৰিপৰ্ট অফ দি স্পেচিয়েলিষ্ট ডক্টৰ, সেই স্পেচিয়েলিষ্ট ডক্টৰজনৰ ৰিপৰ্টটো পোৱাৰ পিছত দি জইণ্ট ডাইৰেক্টৰ উইল ইছ্যু নেচেচেৰী চাৰ্টিফিকেট। মনত ৰাখিব, মই আকৌ এবাৰ কৈ দিছোঁ, আবেদন পত্ৰখন ৰিচিভ কৰাৰ পিছত কনচাৰ্ণ অথৰিটি এখন ফৰৱাৰ্ড কৰি দিব টু দি কনচাৰ্ণ ডিপাৰ্টমেণ্ট অফ দি মেডিকেল কলেজ আৰু টু দি জইণ্ট ডাইৰেক্টৰ অফ দি ডিষ্ট্ৰিক্ট, তালৈ ফৰৱাৰ্ড কৰি দিব। তাৰপিছত হেড অফ দি ডিপাৰ্টমেণ্ট অফ দি কনচাৰ্ণ ডিপাৰ্টমেণ্ট অফ দি মেডিকেল কলেজ উইল ইছ্যু দি ডিছেবিলিটি চাৰ্টিফিকেট। এইটো 1 নম্বৰ। ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত কি হ'ব, কোনোবা যদি আবেদন পত্ৰ ডিষ্ট্ৰিক্টত দিছে তেতিয়া হেল্থ ছাৰ্ভিচৰ ডিষ্ট্ৰিক্টৰ হেল্থ ছাৰ্ভিচৰ যিজন জইণ্ট ডাইৰেক্টৰ তেওঁ আবেদন পত্ৰকাৰীজনক এজন স্পেচিয়েলিষ্ট ডক্টৰ তালৈ ৰেফাৰ কৰি দিব আৰু সেই স্পেচিয়েলিষ্ট যিজন ডক্টৰ আছে তেওঁৰ ৰিপৰ্টটো পোৱাৰ পিছত
জইণ্ট ডাইৰেক্টৰে নেচেচাৰী চাৰ্টিফিকেটখন ইছ্যু কৰিব ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত। ইন কেচেছ অফ মাল্টিপুল ডিচএবিলিটিজ, যদি কোনোবা ব্যক্তিৰ মাল্টিপুল ডিচএবিলিটিজ আছে, শৰীৰত বিভিন্ন ধৰণৰ তাৰ সমস্যা আছে, ক'ৰবাত হাড়ৰ সমস্যা আছে, ক'ৰবাত চকুৰ সমস্যা আছে, মাল্টিপুল কেইবাটাও ডিচএবিলিটি আছে, তেনেকুৱা ক্ষেত্ৰত দি এপ্লিকেশ্যন উইল বি ফৰৱাৰ্ডেড টু দি ডিষ্ট্ৰিক্ট মেডিকেল বৰ্ড ফৰ এক্সামিনেশ্যন এণ্ড ইছ্যু অফ চাৰ্টিফিকেট। এইটো বৰ গুৰুত্বপূৰ্ণ কথা। কিছুমান ডিচেবল ব্যক্তিৰ কি হয়, হাতখনে বেকা থাকে, ভৰিখন বেকা থাকে, কোনোবাই ভালকৈ কথা ক'ব নোৱাৰে, কাণৰ প্ৰব্লেম থাকে, চকুৰ প্ৰব্লেম থাকে। এই মাল্টিপুল যেতিয়া থাকে, এটা শৰীৰত যেতিয়া মাল্টিপুল কেইবাটাও ডিচএবিলিটি আছে বডিত, তেনেকুৱা ক্ষেত্ৰত কি হ'ব, সেই এপ্লিকেশ্যন যিখন দিব, সেই এপ্লিকেশ্যনখন ফৰৱাৰ্ড কৰি দিয়া হ'ব ডিষ্ট্ৰিক্ট মেডিকেল বৰ্ডলৈ, তাত যাতে বিষয়টো এক্সামিন কৰিব পাৰে, তাৰপিছতে চাৰ্টিফিকেটখন ইছ্যু কৰা হয়। এতিয়া আৰু এটা কথা আপোনালোকে জানি থওক, ফিজিকেল ডিচএবিলিটি বুলি ক'লে কেটেগৰীটো কেনেকুৱা ধৰণৰ, কি কি কেটেগৰী সামৰি লয়। ফিজিকেল ডিচএবিলিটি বুলি ক'লে ভিজুৱেল ডিচেবল, লোক'মটৰ ডিচেবল, অৰ্থপেডিকেলি ডিচেবল, স্পীচ এণ্ড হিয়াৰিং ডিচেবল আৰু মেণ্টেলি ডিচেবলক সাঙুৰি লয়। অৰ্থাৎ আপুনি যদি ক'ব বিচাৰে যে এই মানুহজন ফিজিকেলি ডিচেবল হয়, ফিজিকেল ডিচেবিলিটিৰ কথা যদি আহে, তেতিয়াহ'লে ভিজুৱেলি ডিচেবলৰ কথা আহিব, অৰ্থাৎ তেওঁৰ চকুৰ সমস্যা আছে, ভিজুৱেলি ডিচএবল বুলি ক'ব পাৰোঁ আমি, সেইটো এটা কেটেগৰী। আৰু 2 নম্বৰ কেটেগৰীটো হ'ল লোক'মটৰ ডিচেবল, অৰ্থাৎ সেই ব্যক্তিজনে মুভমেণ্ট কৰিব নোৱাৰে, তাক লোক'মটৰ ডিচেবিলিটি বুলি কয়। বিভিন্ন কাৰণত মুভমেণ্ট কৰিব নোৱাৰিব পাৰে, তেওঁৰ স্পাইনৰ প্ৰব্লেম আছে, ভৰিৰ প্ৰব্লেম আছে, নাৰ্ভৰ প্ৰব্লেম আছে, মুঠতে তেওঁ মুভমেণ্ট কৰিব নোৱাৰে। তেনেকুৱা ধৰণৰ ব্যক্তিবিলাকক লোক'মটৰ ডিচেবল বুলি কোৱা হয়। এইটো এটা 2 নম্বৰ কেটেগৰী। ইয়াৰ পিছৰটো হ'ল অৰ্থপেডিকেলি ডিচেবল। এইটো সকলোৱে জানে, অৰ্থপেডিক মানে হাড়ৰ লগত জড়িত যিটো ডিজিজ থাকিব, তাক অৰ্থপেডিকেলি ডিচেবল বুলি কয়। আৰু স্পীচ এণ্ড হিয়াৰিং ডিচেবল, কেতবোৰ লোকৰ শুনাৰ সমস্যা থাকে, হিয়াৰিং প্ৰব্লেম থাকে, আৰু কেতবোৰৰ কথা ক'ব নোৱাৰে ভালকৈ, স্পীচ এণ্ড হিয়াৰিং ডিচেবল, এইটো এটা কেটেগৰী। আৰু মেণ্টেলি ডিচেবল, এইকেইটা কেটেগৰী ডিচেবিলিটিৰ শাৰীত আহে, আৰু ডিচেবিলিটি বুলি ক'লে এই কেটেগৰীকেইটা সাঙুৰি লোৱা হয়। গতিকে এই আলোচনাৰ পৰা দেখা গ'ল, যদি কোনোবা এজন ব্যক্তি ডিচেবল হয়, ফিজিকেলিয়ে হওক মেণ্টেলিয়ে হওক, তেওঁ সক্ষম নহয় ডে টু ডে লাইফটো পাৰ্চু কৰিবৰ কাৰণে, ডে টু ডে যিটো ফিজিকেল এক্টিভিটি সেইখিনি কৰিবৰ কাৰণে তেওঁ সক্ষম নহয়, সেই ব্যক্তিজনে যদি তেওঁ কিবা বেনিফিট পাব বিচাৰিছে, অথবা যদি তেওঁ এখন এপ্ৰপ্ৰিয়েট ডিচেবিলিটি চাৰ্টিফিকেট পাব বিচাৰিছে, তেতিয়াহ'লে যিখন আইনৰ কথা ক'লোঁ, দি পাৰ্চনছ উইথ ডিচেবিলিটিজ ইকুৱেল অপৰচুনিটিজ প্ৰটেকশ্যন অফ ৰাইটছ এণ্ড ফুল পাৰ্টিচিপেশ্যন এক্ট 1995, এই একখনৰ আধাৰত তেওঁ আহিব লাগিব। যদি ব্যক্তিজন ডিচেবল হয়, এই আইনখনত যিখিনি ইনষ্ট্ৰাকশ্যন দিয়া আছে তেওঁ সেইখিনি ফুলফিল কৰিব লাগিব, তেতিয়াহে তেওঁ এখন এপ্ৰপ্ৰিয়েট ডিচেবিলিটি চাৰ্টিফিকেট পাব। আৰু এলিজিবিলিটি ক্ৰাইটেৰিয়া কি লাগিব সেইখিনিও মই আপোনালোকৰ আগত আলোকপাত কৰিলোঁ, আৰু প্ৰচিডিঅ'ৰটো কেনেকুৱা হ'ব সেইখিনিও আপোনালোকৰ আগত আলোকপাত কৰিলোঁ, লগতে কি কি ডকুমেণ্ট গাঁঠি দিব লাগিব সেইখিনিও আপোনালোকক জনালোঁ, আৰু ফিজিকেলি ডিচেবিলিটি বুলি ক'লে কি কি কেটেগৰী সাঙুৰি লয় সেইখিনিও মই আপোনালোকৰ আগত আজি আলোকপাত কৰিলোঁ। গতিকে চমুকৈ যদি বুজিবলৈ থাকে, যদি কোনোবা ব্যক্তি ফিজিকেলি বা মেণ্টেলি ডিচেবল হয়, তেওঁ যদি বেনিফিট পাব বিচাৰে, মই যিখন এক্ট উল্লেখ কৰিলোঁ সেই এক্টখনৰ আধাৰত যিবিলাক ইনষ্ট্ৰাকশ্যন দিয়া আছে, যিবিলাক ক্ৰাইটেৰিয়া দিয়া আছে, যি প্ৰচিডিঅ'ৰ দিয়া আছে, সেইখিনি ফ'ল' কৰিব লাগিব বা ফুলফিল কৰিব লাগিব, তেতিয়াহে তেওঁ ডিচেবিলিটি চাৰ্টিফিকেটখন পাবলৈ সক্ষম হ'ব। আৰু প্ৰচিডিঅ'ৰত কোৱা আছে, এখন প্ৰেছক্ৰাইব ফৰ্মেট আছে, সেইখন ফিল আপ কৰিব লাগিব, আৰু ক'লৈ ফৰৱাৰ্ড কৰিব লাগিব, কোনে ফৰৱাৰ্ড কৰিব, আৰু কোনে ডিচেবিলিটি চাৰ্টিফিকেট ইছ্যু কৰিব, এই সবিশেষখিনি আপোনালোকক মই জনালোঁ আৰু আলোকপাত কৰিলোঁ।
আৰু মই আশা কৰিছোঁ এই আলোচনাৰ পৰা অলপ হ'লেও কাৰোবাৰ কিবা এটা লাভ হৈছে বুলি মই আশাবাদী। মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা, গুৱাহাটী উচ্চ ন্যায়ালয়। মোৰ আলোচনা ইমানতে সামৰণি মাৰিছোঁ। অহা খণ্ডত আৰু এটা নতুন বিষয়বস্তু লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। আজিলৈ বিদায় মাগিছোঁ। নমস্কাৰ।